কবিতার শিরোনাম এটা কৈফিয়ত, রচনা পপি চহরীয়া, আবৃত্তি হেমন্ত ওজা কলিতা। নৈ ও একেটা সুরতে গীত গায় আমনি লগা নাই নে তোর? সেই আদিম একেটা সুর, কেতিয়াবা বৰ বেখুৰা লাগেও। যতেই থাক তই তাতেই সেই সুর, তই নেজান নেকি আন সুৰ? যি সুৰে ধৰি ৰাখিব সময়, সেই সুৰেৰে গাবিচোন তই গান মোৰ ভাল লগা। তোৰ তেজ পিয়া উৰি যায় মোৰ বাটেদি, তোৰ বোকা দিয়া পথাৰত মোৰ ৰোৱনি, তোৰ আঘোণৰ পথাৰত মোৰ দাৱনি, তোৰ বুকুতেই মোৰ আদিম পাতনি। তথাপি নেগাও তই সেই সুৰ, যি সুৰ শুনি টোপনি আহিব মোৰ, টোপনিত দেখিম এটা নিতৌল সপোন ৰাজকুমাৰ আৰু ৰাজকুমাৰীত, যি সুৰ শুনি শিয়ালিক নাহিবলৈ কোৱা আইৰ কোলাত আকাশৰ তৰালেখি টোপনি আহিব মোৰ। সেই সুৰেৰেই গাবিচোন তই গান মোৰ ভাল লগা।